হ্যালো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাই আছে নাগৰী এণ্টাৰটেইনমেণ্ট। আজিৰ এইটো ভিডিঅ'ত কথা পাতিম কা ৰাজনৈতিক টপ আৰু কিছুমান কথা, কিছুমান অপ্ৰিয় সঁচা কথা। আজিৰ এইটো ভিডিঅ'ত সকলোবোৰ কথা, মানে অপ্ৰিয় কিছুমান সঁচা কথা আপোনালোকৰ মাজত লৈ আহিবলৈ চেষ্টা কৰিম। তো বেছি দেৰি নকৰি ভয়লগ আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। ফ্ৰেণ্ডছ, সকলোফালে বা অসমত বৰ্তমান কি চলি আছে, কা মানে কেবৰ বিৰুদ্ধে বা কাৰ বিৰুদ্ধে চাৰিওফালে প্ৰতিবাদ চলি আছে আৰু সকলোৱে প্ৰতিবাদ কৰিছে, সকলোৱে আন্দোলন কৰি আছে, সকলোৱে বিচাৰি আছে যে কা বাতিল হ'ব লাগে। সকলো শিল্পী সমাজে, সকলো সাংবাদিকসকলে, সকলোবোৰ দল সংগঠনে বিচাৰি আছে যে কা বাতিল হ'ব লাগে। কিন্তু এই সময়ত চৰকাৰে এটা কাম কৰিছে, চৰকাৰে ৰাইজক এটা টোপ দিবলৈ আৰম্ভ কৰিছে। চৰকাৰে এনেকৈ বুজাব বিচাৰিছে বা চৰকাৰে যিবিলাক কাম ইমান দিনৰ পৰা পেণ্ডিং ৰাখি আছে, মানে ইমান দিনে যিবোৰ কাম কৰিব লাগিছিল সেই কামবোৰ ইমান দিনে নকৰি এতিয়া বৰ্তমান সময়ত সেই কামবোৰ কৰিবলৈ লৈছে, আৰু সেইবোৰ হ'ল ৰাজনৈতিক টোপ। কাৰণ সেই নেতাবোৰে ভালকৈ জানে আমি অসমীয়াবোৰে আৱেগক বহুত বেছি মূল্য দিওঁ, মানে আমি বহুত আৱেগিক হৈ যাওঁ। আমাৰ আগত কোনোবাই বহুত বেছি বা বহুত ডাঙৰ ভুল কাম এটা কৰি যদি আমাৰ আগত আহি অলপমান ক্ষমা বিচাৰে বা অলপমান ভালকৈ কথা কয়, আমি তাক ক্ষমা কৰি দিওঁ, আৰু সেইটো হ'ল আমাৰ অসমীয়া মানুহৰ সকলোতকৈ ডাঙৰ দুৰ্বলতা। ইমান দিনে শিল্পীসকলক সাহায্য দিয়া হ'ব, শিল্পীসকলৰ পেঞ্চন বা এনেকুৱা ধৰণৰ কথাবোৰক লৈ বা এনেকুৱা কথাবোৰ বিভিন্ন সময়ত বিতৰ্কত আহিছে, বা জুবিন গাৰ্গেও এই সম্বন্ধে বহুতবাৰ বহুত কথা কৈছে। কিন্তু চৰকাৰে এই ক্ষেত্ৰত অলপো বা এখোজো আগভাগ লোৱা নাই বা অলপো আগবাঢ়ি অহা নাই। কিন্তু শেহতীয়াকৈ কাৰ বিৰুদ্ধে শিল্পী সমাজে বা বিভিন্ন ছিংগাৰ বা শিল্পীসকলে একচুৱেলি আগবাঢ়ি আহিছে, কাৰ বিৰোধিতা কৰিছে, সকলোবোৰ শিল্পীয়ে বিচাৰিছে যে কা বাতিল হ'ব লাগে। আৰু এই সময়ত চৰকাৰে কি কৰিছে, শিল্পীসকললৈ 50,000 টকা আগবঢ়াইছে। চৰকাৰে ভাবিছে যে এই শিল্পীসকল শান্ত হৈ যাব, 50,000 টকাৰ লোভত এই শিল্পীসকল চুপচাপ হৈ যাব আৰু তেওঁলোকে কাৰ বিৰুদ্ধে প্ৰতিবাদ নকৰিব। কিন্তু এই সম্বন্ধে বা এই কথাটোক লৈ জুবিনদাই এটা বহুত ভাল কথা কৈছে। জুবিনদাই কৈছে যে মই প্ৰত্যেক দিনা 50,000 টকা আগবঢ়াওঁ। গতিকে এই 50,000 টকাৰ লোভ বা এই 50,000 টকাৰ যি টোপ দিব বিচাৰিছে, এই টোপটো চৰকাৰে বন্ধ কৰাই ভাল হ'ব। আৰু এই সম্বন্ধে বিপিন চাওদাঙে আৰু এটা ভাল কথা কৈছে যে চৰকাৰে কা বাতিল কৰক আৰু শিল্পীসকলৰ পৰা 1,00,000 টকা লওক। ৱাও, বিপিন চাওদাং, চেলুট আপোনাক, একদম সঁচা কথা। চৰকাৰে এই সময়ত বিভিন্ন বা কিছুমান কাম কৰিবলৈ আৰম্ভ কৰিছে, যদি দেখা যায় বা যদি চোৱা যায় বিভিন্নবিলাক কাম কৰি আছে, সেইবিলাক আমাৰ প্ৰাপ্য বা ৰাইজসকলে সেইবিলাক কথা পাব লাগে। কিন্তু চৰকাৰে এই সময়ত সেই কামবোৰ কৰাৰ এটাই উদ্দেশ্য, সেইটো হ'ল ৰাইজক টোপ দিয়া আৰু ৰাইজক দেখুৱাব বিচাৰিছে, ৰাইজক বুজাব বিচাৰিছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ সেই আন্দোলনৰ পৰা সকলোকে আঁতৰাই ৰাখিব বিচাৰিছে আৰু সকলোকে বেলেগ এটা ভালে গতি কৰাব বিচাৰিছে। গতিকে আমি ৰাইজসকল এতিয়া আৱেগিক নহয়, অলপমান বিবেক খটুৱাই সকলোবোৰ এনেকৈ ভাবোঁ যে আমাৰ অসমখন কেনেকুৱা এটা পৰ্যায়ত আছে, আৰু গতিকে এনেকুৱা খন্তেকীয়া হওক 50,000 টকা শিল্পীসকলে পাব লাগে, মই 100 কওঁ শিল্পীসকলে পাব লাগে। কিন্তু এনেকুৱা ধৰণৰ কিছুমান কাম চৰকাৰে যিবোৰ কৰিব লৈছে, কেৱল এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ পৰা মানুহবিলাকক আঁতৰাই ৰাখিব বিচাৰিছে বা মানুহবিলাকে যাতে এইবিলাকৰ ক্ষেত্ৰত আগবাঢ়ি নাহে, এনেকুৱা ধৰণে চৰকাৰে বিভিন্ন পদক্ষেপ হাতত ল'ব বিচাৰিছে বা লৈ আছে। এই ক্ষেত্ৰত আমি সকলোৱে সতৰ্ক হোৱা প্ৰয়োজন আৰু এইটো কথা সকলোৱে পাহৰি যাব নালাগে, সকলোৱে মনত ৰাখিব লাগে। ইতিমধ্যে বিজেপি খেদাও বা এনেকুৱা কেবৰ বা কাৰ যি প্ৰতিবাদ, এইবিলাক চাৰিওফালে নিশ্চয় আপোনালোকে ফলাফলবিলাক নিৰ্বাচনৰ ফলাফল চাই আপোনালোকে বুজিব পাৰিছে। গতিকে আমি সকলোৱে ভালকৈ মনত ৰখা দৰকাৰ আৰু আমিবোৰে পাহৰি যাব নালাগে। মই আৰু এবাৰ কৈছোঁ, চৰকাৰে আমাক যিমানে টোপ নিদিয়ক কিয়, যিমানে এনেকুৱা ধৰণৰ মানে এনেকুৱা আশা নিদিয়ক কিয়, আমিবোৰে পাহৰি যাব নালাগে যে আমাৰ অসমীয়া 5 যুৱকে শ্বহীদ হৈ গ'ল, 5 যুৱকে এই কাৰ বিৰুদ্ধে আন্দোলন কৰিব গৈ প্ৰতিবাদ কৰিব গৈ তেওঁলোকে মৃত্যুবৰণ কৰিব লগা হ'ল, তেওঁলোক শ্বহীদ হ'ল। আমি এইবিলাক পাহৰি যাব নালাগে। ইমানবোৰ ৰাইজ, সকলোবোৰ মানুহে এনেকৈ ওলাই অহাৰ পিছতো চৰকাৰে যেনেকুৱা ধৰণৰ কামবিলাক কৰিব লৈছে, এই কথাবোৰ আমি কোনেও পাহৰি যাব নালাগে। মই এই ভিডিঅ'টোৰ জৰিয়তে কি ক'ব বিচাৰিছোঁ নিশ্চয় আপোনালোকে বুজিব পাৰিছে। যদি আপুনি মোৰ কথাৰ সৈতে একমত তেতিয়াহ'লে লাইক কৰক, আৰু যদি একমত নহয় ডিছলাইক কৰক। মই আগৰ ভিডিঅ'ৰ নিচিনা এইটো ভিডিঅ'তো কৈছোঁ, নো প্ৰব্লেম, আপুনি ডিছলাইক কৰিলে মই 1% বেয়া নাপাওঁ। আৰু আপুনি কিভাবে কথাবোৰ কমেণ্টত জানক আৰু এই ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক, প্লিজ কৈছোঁ, ৰিকুৱেষ্ট কৰিছোঁ, এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায়, সকলোৱে যাতে এই চৰকাৰী টোপবিলাকৰ পৰা, চৰকাৰী এনেকুৱা ধৰণৰ লোভৰ পৰা কোনো মানে ভুল নাযায়, সকলোৱে যাতে নিজৰ একদম স্থানত অটুট থাকে। আৰু যদি আপুনি আমাৰ এই চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নাপাৰিব। টিল দেন, টাটা, বাই।